सिलापत्थर लायंस क्लब का सराहनीय कदम, स्वास्थ्य विभाग को पीपी किट सौंपा। धेमाजी जिले के सिलापत्थर लायंस क्लब ने आज सिलापत्थर के जैन मंदिर में एक बैठक आयोजित की और धेमाजी जिला स्वास्थ्य विभाग के संयुक्त निदेशक को 30 पीपी किट सौंपे। आज से संयुक्त निदेशक सहित सिलापत्थर क्षेत्र में विभिन्न कार्यक्रम के बीच 5000 मास्क और सैनिटाइजर वितरित करना शुरू किया। ये ध्यान दिया जाना चाहिए कि आज की बैठक में सिलापत्थर प्रेस क्लब के नव निर्वाचित अध्यक्ष, संपादक और स्वास्थ्य विभाग के सभी विषयों ने शुभकामनाएं दी। लायंस क्लब की इस पहल की बैठक में उपस्थित सभी स्वास्थ्य मुद्दों के साथ जागरूक समुदाय ने भी सराहना की है। सिलापत्थर से जेम्स तलक की रिपोर्ट। অন্তত 6 ফুট দূরৰ পৰা আমি কথা পাতিব লাগিল, যিহেতু আমাৰ চকু নাক আৰু মুখেৰে মানে ফেচবিলাক ওলায়, এইবিলাক আঁতৰত থাকিলেহে আমি ৰক্ষা পাওঁ। আৰু মই ভাবোঁ মানুহে ইমান ভয় খাব নালাগে, ক'ভিড কোৱাৰ লগে লগে, হয় নহয়? সামাজিক ব্যৱধানখিনি পালন কৰক, হাত ঘনাই ঘনাই ধুই থাকক, হয় নহয়? যদি মাস্ক নাথাকে, আমাৰ অসমীয়া গামোচা আছে, সেইখিনি ধৰি পেলাই মুখ নাকখিনি বন্ধ কৰি ৰাখিব। আর যি বস্তুই ফলে বা ঘন ঘন মানুষগুলাকে যদি যাতায়াত করে তাতে যাতে আপনাদের অংশগ্রহণ না করে, বিয়া বাড়ি গেলে বা সকামত যদি যায় অলপ মানে ব্যবধানখিনি দূরত্ব বজায় করে রাখিব। আর যিমানখিনি পারে মানুষের পরা অলপ আঁতরে থাকি পেলায় নিজের ঘরে থাকলে আপনাদের এই ভয়াবহ রোগের পর থাকে আপনাদের নিজের পাবেন বলে আমার এতিয়ালৈকে আমাৰ ডিষ্ট্ৰিক্টত যোৱাকালি 29 জুলাই তালৈকে আমাৰ 442 আমাৰ পজিটিভ কেছ ওলাইছে মুৰিটিম, কিন্তু দিনটোতে আমাৰ কিন্তু 14টা হৈছে মৃত্যু হৈছে। পিপি কিট চিলাপথাৰত আমালোকে 30 আমাৰ চিলাপথাৰ মডেল হস্পিটেলৰ কাৰণে আমাৰ জইণ্ট ডাইৰেক্টৰ ধেমাজী আজি আমি ইয়াত মানে দিছোঁ। আৰু এনে গোটেই আমাৰ ডিষ্ট্ৰিক্টৰ পৰা 1100 পিপি কিট আমাৰ ইণ্টাৰনেশ্যনেল ফাণ্ড যিটো আছে তাৰ পৰা 1100 কিট দিয়া হ'ল আমাৰ নাগালেণ্ড, মণিপুৰ, আসাম আৰু অৰুণাচলত। চিলাপথাৰত আমাৰ 30 পিচ দিয়া হৈছে।